নমস্কাৰ আছামিছ এডুকেশ্যন ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ এইটো এডভাৰটাইজমেণ্ট হৈছে টুকলাই টি ৰিচাৰ্চ ইনষ্টিটিউট ৰিক্ৰুটমেণ্ট যোৰহাটৰ ফালৰ পৰা আহিছে ইয়াতে প'ষ্ট মুকলি হৈছে টুকলাই চাহ গৱেষণা প্ৰতিষ্ঠানত চাকৰি ৱৰ্ক ইন ইণ্টাৰভিউ হ'ব আপোনালোকে ইমেইলযোগে আবেদন কৰিব পাৰিব ইমেইলত আপোনালোকে পঠাব পাৰিব মই দেখাই দিছোঁ ইয়াতে ট'টেল নাম্বাৰ প'ষ্ট আছে পাঁচটা প'ষ্ট আছে ঠিক আছে আৰু প্ৰথম এক নম্বৰ প'ষ্টটো হৈছে ৰিচাৰ্চ ফেল' নাম্বাৰৰ প'ষ্ট চাৰিটা আছে এডুকেচনেল কোৱালিফিকেশ্যন লাগিব শিক্ষাগত অৰ্হতা এম এছ চি ইন লাইফ চাইন্স নাইবা এনট এণ্ট'মলজি মাইক্ৰবায়লজি বায়'টেকনলজি বা মাইক্ৰলজি এণ্ড প্লেন পেথ'লজিৰ পৰা যদি কৰা হয় তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব ৰিচাৰ্ছ এক্সপেৰিয়েঞ্চ ইন ৰেলিভেণ্ট ফিল্ডত যদি আপোনালোকৰ ৰিচাৰ্চৰ ওপৰত এক্সপেৰিয়েঞ্চ আছে তেতিয়াহ'লে আপোনালোকৰ ভাল হ'ব ঠিক আছে দৰমহা যদি চাই তেতিয়াহ'লে বিছ হেজাৰ টকা পাৰ মান্থ দৰমহা পাব ঠিক আছে তাৰপিছত আহিলে নেক্সট প'ষ্টটো এইটো প'ষ্টৰ বাবে এজ লিমিটো থাৰ্টি ফাইভ ইয়াৰ্ছলৈকে আবেদন কৰিব পাৰিব নেক্সট দুই নম্বৰ প'ষ্টটো আছে লেবৰেটৰী এচিষ্টেণ্টৰ কাৰণে নাম্বাৰ প'ষ্ট এটা আছে শিক্ষাগত অৰ্হতা লাগিব এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব গ্ৰেজুৱেশ্যন ছাইন্সৰ পৰা পাছ কৰা হ'লে আপোনালোকে আবেদন কৰিব পাৰিব যদি আপোনালোকে বি এছ চি জুলজি বায়'টেকনলজি বা মাইক্ৰবায়লজিৰ পৰা কৈছে তেতিয়াহ'লে আপোনালোকৰ বেছি প্ৰিফাৰেঞ্চ দিব আৰু দৰমহা দিছে পোন্ধৰ হাজাৰ টকা পাৰ মান্থ দৰমহা পাব মেক্সিমাম ত্ৰিছ বছৰলৈকে আবেদন কৰিব পাৰিব আপোনালোকে ইমেইল যোগে আবেদন কৰিব লাগিব এইটো ইমেইল এড্ৰেছত আপোনালোকে পঠা পঠাব লাগিব আপোনালোকৰ ছফ্ট কপিবিলাক আপোনালোকে পঠাব লাগিব টুক্লাই এন টি আৰ এফ এট দ্য ৰেট জি মেইল ডট কমত আপোনালোকে পঠাব লাগিব বিফ'ৰ ফাইভ এপ্ৰিল টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ পাঁচ এপ্ৰিল দুহেজাৰ চৌবিছৰ আগতে পঠাব লাগিব ঠিক আছে আৰু আপোনালোকৰ তাতে শ্বৰ্ট লিষ্টেড হ'ব তাৰপিছত আপোনালোকৰ ইণ্টাৰভিউৰ কাৰণে মাতিব এতিয়া কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে আপোনালোকে আপোনালোকে ইণ্টাৰভিউ দিব যাওঁতে আপোনালোকৰ ডকুমেণ্ট হওক ফটো কপি তাৰপিছত আপোনালোকৰ গোটেইখিনি ডকুমেণ্ট লৈ যাব লাগিব আপোনালোকে যেতিয়া ইণ্টাৰভিউ দিবলৈ যাব লাষ্ট ডেটটো আপোনালোকে গম পালেই লাষ্ট ডেটটো হৈছে পাঁচ এপ্ৰিল দুহেজাৰ চৌবিছলৈকে আছে এডভাৰটাইজমেণ্টটো মই এবাৰ দেখাই দিছোঁ ডেছক্ৰিপশ্যনত দিয়া থাকিব আপোনালোকে ধুনীয়াকৈ এবাৰ ডাউনলোড কৰি ল'ব পাৰিব এইটো হৈছে টুকলাই এছ'চিয়েচনৰ যোনটো অফিচিয়েল ৱেবচাইট হয় এই ইয়াতে আপোনালোকে পাব মই ডেছক্ৰিপশ্যনত দি থোৱা আছে এইটো আপোনালোকে দেখা পাইছে টুকলাই ডট অ' আৰ জি ইয়াতে ভেকেঞ্চিজ এইটো মই ডেছক্ৰিপশ্যনত দি থোৱা থাকিব আপোনালোকে চিন্তা কৰিব নালাগে ইয়াতে আপোনালোকে এডভাৰটাইজমেণ্টটো লগতে এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰি ল'ব পাৰিব এতিয়া এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰিলেই পাৰিব নিজৰ মোবাইলতে পাৰিব এডভাৰটাইজমেণ্টত ক্লিক কৰি পেলাই আপোনালোকে ডাউনলোড কৰি ল'ব মই দেখাই দিছোঁ এবাৰ এডভাৰটাইজমেণ্টটো এইখন হৈছে এডভাৰটাইজমেণ্টখন আপোনালোকে ডেছক্ৰিপশ্যনত দিয়া থাকিব আপোনালোকে ধুনীয়াকৈ এবাৰ চাই ল'ব ডেছক্ৰিপশ্যনৰ পৰা ডাউনলোড কৰি ধুনীয়াকৈ এবাৰ চাই ল'ব পাৰিব ইয়াতে গোটেইখিনি দিয়া আছে এ টু জেড আপোনালোকে ধুনীয়াকৈ এবাৰ পঢ়ি ল'ব ছ' ধন্যবাদ আজিৰ ভিডিঅ'ত ইমানখিনি আছিলে আপোনালোকে যদি আমাৰ চেনেলৰ ভিডিঅ' চাই ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰিব নেপাহৰিব ভিডিঅ'টো লাইক কৰিব সকলোকে শ্বেয়াৰ কৰি দিব ধন্যবাদ